ৰোগাকুল পৰিৱেশৰ মাজত শেষকৃত্য সম্পন্ন জ্যেষ্ঠ ছাত্র প্রহারত মৃত্যু হওয়া সিপাঝাৰৰ ভৱেশ ডেকা ভৱেশৰ শেষকৃত্যৰ পিছতে চিকিৎসাধীন পিতৃ মাতৃ আৰু ভগ্নী হত্যাকাণ্ডৰ মূল অভিযুক্ত ছাত্রক বকৰ শিশু গৃহলৈ প্ৰেৰণ আদালতত বতৰ সলনি পিছতে স্কুল বন্ধৰ নিৰ্দেশনা বাতিল কামৰূপ মহানগৰ প্ৰশাসনৰ আজিৰে পৰা পূৰ্বে নিৰ্ধাৰিত পুৱা 7:30 বজাৰ পৰা আৰম্ভ পাঠদান উৎকট গৰমৰ মাজতে ৰাজ্যৰ ভিন্ন প্ৰান্তত ধুমুহা বৰষুণ গুৱাহাটীৰ লগতে কেইবাখনো জিলাত ধাৰাসাৰ বৰষুণৰ আগজাননী আজি জম্মু কাশ্মীৰত বিধানসভাৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন ৰাজ্যখনৰ 6খন জিলাৰ 26টা সমষ্টিত হোৱাৰ পৰা ভোটগ্ৰহণ সততে সন্ত্ৰাসবাদীৰ আক্ৰমণ সংঘটিত হোৱা ৰেইচি ৰাজৌৰি আৰু পুঞ্চ জিলাৰ ভোটগ্ৰহণৰ বাবে কটকটীয়া নিৰাপত্তা ব্যৱস্থা শ্ৰীনগৰ গেণ্ডাৰবেল আৰু বাগগ্ৰামতো আজি ভোটগ্ৰহণ অহা বৰ্ষৰ পৰা নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়েও লাভ কৰিব চৰকাৰী চাইকেল নৱম শ্ৰেণীৰ 3,23,640 গৰাকী শিক্ষাৰ্থীৰ চাইকেলৰ বাবে 1,48,55,00,000 কোটি টকা ধাৰ্য হাজো মাজুলী টিংখঙত নিৰ্মিত পলিটেকনিকৰ বাবে 100 কোটি টকাৰ অনুমোদন ৰাজ্যিক কেবিনেট দুদিনৰ বৰবৰুৱা আৰক্ষীৰ জিম্মাত বিশাল চুমি আৰু তাৰ্কিক বৰবৰুৱা থানাত ৰুজু গোচৰৰ ভিত্তিত তিনিওকে জেৰা প্ৰবঞ্চক বিশালৰ আৰু এখন বিলাসী বাহন জব্দ ডিব্ৰুগড় আৰক্ষী ডিব্ৰুগড় সদৰ থানাত পুনৰ জিংকি মেলি সোধাপোছা ষ্ট্ৰক কাণ্ডৰ মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ প্ৰেমিকা মনালিছা দাসৰ ঘৰত আৰক্ষীৰ অভিযান খাৰগুলিৰ ঘৰৰ পৰা মনালিছাৰ ভগ্নী অঞ্জলী দাসক গ্ৰেপ্তাৰ পল্টন বজাৰ আৰক্ষী অঞ্জলীৰ একাউণ্টতো বৃহৎ পৰিমাণৰ ধনৰ লেনদেনৰ তথ্য লাভ আৰক্ষী অসম চুক্তি ৰূপায়ণ সন্দৰ্ভত আজি আছু নেতৃত্বৰে বৈঠকত বহিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনৰ ওপৰত আছুৰ সৈতে কৰিব আলোচনা মুখ্যমন্ত্ৰী নেতৃত্বত অনুষ্ঠিত বৈঠকত অংশ ল'ব মন্ত্ৰী অতুল বৰা সমুজ্জ্বল ভট্টাচাৰ্য উৎপল শৰ্মা চাৰ্জুন হোছে অনাগত নিৰ্বাচনৰ বাবে কঁকালত টঙালি বান্ধিছে অগপয় 26ৰ পূৰ্বে দলীয় ভেটি অধিক শক্তিশালী কৰাৰ লক্ষ্যৰে অসম গণ পৰিষদৰ বৰ্ধিত কাৰ্যনিৰ্বাহক পঞ্চায়ত তথা উপ নিৰ্বাচন সন্দৰ্ভত কাৰ্যনিৰ্বাহকত আলোচনা অগপ নেতৃত্বৰ উপ নিৰ্বাচনত 5খন আসনতে মিত্ৰজোঁট জয়ী হোৱাৰ দাবী কেশৱ মহন্তৰ কোকৰাঝাৰৰ সুভাষপল্লীত ধোৱা কল চেণ্টাৰৰ ঘাটি উৎখাত ধোৱা কল চেণ্টাৰ পাতি প্ৰবঞ্চনাৰ জাল পেলোৱা উত্তৰ প্ৰদেশৰ দুই মহাপ্ৰবঞ্চকক গ্ৰেপ্তাৰ কোকৰাঝাৰ আৰক্ষী আপত্তিজনক সামগ্ৰী জব্দ কৰি আৰক্ষীয়ে চিল কৰিলে ধোৱা কল চেণ্টাৰ হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্ল